হেল্ল' বন্ধু বান্ধৱীসকল আৰু ছাৰ বাইদেউসকল ইংৰাজীলৈ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোত লৈ আহিছোঁ আৰু এটি ধুনীয়া লেচন প্লান। নৱম শ্ৰেণীৰ অসমীয়া বিষয়ৰ এটি ধুনীয়া কবিতা শিশু লীলা। এই কবিতাটিৰ এটি লেচন প্লান হয় এইটো, আৰু গুৰুত্বপূৰ্ণ হ'ব ভিডিঅ'টো b.edৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে, লগতে অসমীয়া বিষয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ কাৰণে ভিডিঅ'টো ইম্পৰ্টেণ্ট হ'ব। আপোনালোকে স্ক্ৰীনত দেখা পাইছে বিদ্যালয়ৰ নাম, ছাত্ৰ ছাত্ৰীৰ সংখ্যা, ছাত্ৰ ছাত্ৰীৰ গড় বয়স, পিৰিয়ড, সময়, তাৰিখ, বিষয় অসমীয়া, পাঠ শিশু লীলা, পাঠ্যপুথি অসমীয়া সাহিত্য চয়নিকা, প্ৰকাশক অসম ৰাজ্যিক পাঠ্যপুথি প্ৰণয়ন আৰু প্ৰকাশন নিগম লিমিটেড। আৰু ইয়াৰ এই লেচন প্লানটিৰ যিটো সাধাৰণ উদ্দেশ্য সেইসমূহ হ'ল ছাত্ৰ ছাত্ৰীৰ মানসিক বিকাশ সাধন কৰা, ছাত্ৰ ছাত্ৰীৰ বৌদ্ধিক আৰু আধ্যাত্মিক ভাৱ জগাই তোলা, ছাত্ৰ ছাত্ৰীক ভাষা সাহিত্যৰ প্ৰতি অনুৰাগ বৃদ্ধি কৰা। সাধাৰণ সঁজুলিসমূহ থাকিব খৰি মাটি, কৃষ্ণফলক, ডাষ্টাৰ, পাঠ্যপুথি, নিৰ্দেশক মাৰি আৰু পাঠ পৰিকল্পনা। আৰু বিশেষ সঁজুলিৰ ভিতৰত থাকিব মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু ভগৱান শ্ৰীকৃষ্ণৰ প্ৰতিছবি। শিশু লীলা কবিতাটিৰ প্ৰস্তাৱনা হ'ব এনেকুৱা: স্তৰ, তাৰপিছত ছাত্ৰ ছাত্ৰীৰ জ্ঞান, পূৰ্ব জ্ঞানৰ ধাৰণা, শিক্ষকৰ কাৰ্য, ছাত্ৰ ছাত্ৰীৰ কাৰ্য। ছাত্ৰ ছাত্ৰীয়ে শংকৰদেৱৰ লগতে ভগৱান শ্ৰীকৃষ্ণৰ বিষয়ে জানে। শিক্ষকৰ কাৰ্য থাকিব শিক্ষকে হাঁহি মুখেৰে শ্ৰেণীকোঠাত প্ৰৱেশ কৰিব। প্ৰথমতে ছাত্ৰ ছাত্ৰীৰ ফালে চাই অভিবাদন গ্ৰহণ কৰিব আৰু নিৰীক্ষণ কৰি পৰিপাটিকৈ বহাৰ ব্যৱস্থা কৰিব। শ্ৰেণীকোঠা নিৰীক্ষণ কৰি পাঠৰ পূৰ্ব জ্ঞানৰ বিষয়ে ছাত্ৰ ছাত্ৰীক দুটামান প্ৰশ্ন কৰিব। শংকৰদেৱৰ জন্ম ক'ত হৈছিল? শ্ৰীকৃষ্ণৰ মাকৰ নাম কি? কীৰ্তন ঘোষা কোনে ৰচনা কৰিছিল? আৰু ছাত্ৰ ছাত্ৰীসকলে বহা আসনৰ পৰা থিয় হৈ শিক্ষকক অভিবাদন জনাব আৰু শিক্ষকে সোধা প্ৰশ্নবোৰৰ উত্তৰ দিবলৈ যত্ন কৰিব। উত্তৰসমূহ এনেকুৱা হ'ব: নগাঁও জিলাৰ বৰদোৱাৰ ওচৰৰ আলিপুখুৰী নামে ঠাইত মাকৰ নাম যশোদা আৰু কীৰ্তন ঘোষা শ্ৰীমন্ত শংকৰদেৱে ৰচনা কৰিছিল। আৰু শিক্ষকৰ কাৰ্যৰ ভিতৰত চাওক, ছাত্ৰ ছাত্ৰীৰ উত্তৰৰ লগত সংগতি থকা দুটামান বিষয় কৈ শিক্ষকে আজিৰ পাঠটি ঘোষণা কৰিব যে আজি আমি অসমীয়া সাহিত্য চয়নিকাৰ অন্তৰ্গত শিশু লীলা নামৰ পাঠটি আলোচনা কৰিম। তাৰ পিছত শিক্ষকে পাঠটিৰ নাম কৃষ্ণফলকত লিখি দিব আৰু ছাত্ৰ ছাত্ৰীক নিজৰ নিজৰ কিতাপৰ পৰা পাঠটো উলিয়াই পাঠৰ নাম নিজৰ বহীত লিখিবলৈ ক'ব। ছাত্ৰ ছাত্ৰীসকলে নিজৰ নিজৰ পাঠ্যপুথি আৰু বহী উলিয়াই পাঠটিৰ নাম নিজৰ বহীত লিখিব। ইয়াৰ পিছতে চাওক, দুটামান পিকচাৰ ইয়াত দিয়া হৈছে, শিশু কৃষ্ণ আৰু শ্ৰীমন্ত শংকৰদেৱ। তাৰপিছত উপস্থাপনিষ্টকেইটা স্তৰ, তাৰপিছত শিক্ষণীয় বিষয়, বিশেষ উদ্দেশ্য, শিক্ষকৰ কাৰ্য, ছাত্ৰ ছাত্ৰীৰ কাৰ্য, শিক্ষাদানৰ ফলাফল। প্ৰথমতে থাকিব শ্ৰীকৃষ্ণৰ বাল্যকালৰ চাৰিত্ৰিক দিশ। ছাত্ৰ ছাত্ৰীক ভগৱান ৰূপী শ্ৰীকৃষ্ণৰ চৰিত্ৰ আৰু ভক্তি ৰমণৰ বিষয়ে সম্যক জ্ঞান দিয়া। শিক্ষকে পাঠটি আৰম্ভ কৰি ক'ব যে শিশু লীলা কাব্যাংশৰ ভগৱান শ্ৰীকৃষ্ণক সাধাৰণ মানৱ শিশু হিচাপে অংকন কৰা হৈছে। মাজে মাজে শিশু কৃষ্ণৰ কিছুমান অদ্ভুত কাৰ্য দেখি এক আচৰিত বালক স্বয়ং ঈশ্বৰৰ ভাৱ মনলৈ আহে যদিও পুত্ৰ স্নেহত অন্ধ মায়া পাশত আবদ্ধ যশোদাই নিজৰ প্ৰাণৰ সন্তান বুলিয়ে সাধাৰণ মাতৃয়ে নিজৰ পুত্ৰৰ প্ৰতি কৰা আচৰণকে কৰি আহিছে। শিশু লীলা কাব্যাংশত দধিমথনৰ এটি বৰ্ণনাৰে শিশু কৃষ্ণৰ মানৱীয় উদ্ভণ্ডালি, দুষ্টালি, অট্টপালি চৰিত্ৰ প্ৰকাশ কৰিছে। মাক যশোদাই পুত্ৰ কৃষ্ণৰ গুণানুকীৰ্তন কৰি গুণ গুণকৈ গীত গাই দধিমথি আছে। তো ছাৰ বাইদেউসকল, মই গোটেইখিনি পঢ়িবলৈ নাযাওঁ, নহ'লে ভিডিঅ'টো বহুত দীঘলৈ যাব। মই অলপ ইয়াতে স্কিপ কৰিছোঁ, আপোনালোকে চাই ল'ব, নহ'লে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰ পৰা। আৰু
ছাত্ৰ ছাত্ৰীৰ কাৰ্যৱলী চাওক। ছাত্ৰ ছাত্ৰীয়ে শিক্ষকে কোৱা কথাবোৰ মনোযোগেৰে শুনি যাব আৰু গুৰুত্বপূৰ্ণ কথাবোৰ টকা বহীত লিখিব। ছাত্ৰ ছাত্ৰীসকলে শিক্ষকৰ পঠনশৈলী মনোযোগ দি শুনিব আৰু ইয়াৰ পৰা কি ফল লাভ কৰিব ছাত্ৰ ছাত্ৰীসকলে? ছাত্ৰ ছাত্ৰীসকলে পাঠটোৰ প্ৰতি আগ্ৰহ দেখুৱাব, যাৰ ফলত জ্ঞান বৃদ্ধি হ'ব। তাৰপিছত চাওক উপস্থাপনৰ শিক্ষণীয় বিষয়। নেক্সট শিক্ষণীয় বিষয় হ'ব লেখক পৰিচয়। শ্ৰীমন্ত শংকৰদেৱৰ সমাজ সংস্কাৰ আৰু সাহিত্যৰ প্ৰতি অৱদান ছাত্ৰ ছাত্ৰীসকলক অৱগত কৰোৱা আৰু শিশু লীলা কবিতাটিৰ স্পষ্ট উচ্চাৰণ আৰু সাৱলীলভাৱে পঠন অভ্যাস গঢ়ি তোলা। শিক্ষকৰ কাৰ্য। শিক্ষকে কবিতাটি আলোচনা কৰি শংকৰদেৱৰ চমু পৰিচয় দি ক'ব যে তেওঁৰ জন্ম হৈছিল 1449 চনত নগাঁৱৰ বৰদোৱা আলিপুখুৰী নামে ঠাইত। তেওঁৰ সাহিত্য কৃতি হ'ল ৰুক্মিণী হৰণ, পাৰিজাত হৰণ, কেলিগোপাল, কলিয়দমন, কীৰ্তন ঘোষা আদি। কীৰ্তন ঘোষা শংকৰদেৱৰ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভস্বৰূপ। 1568 চনত তেওঁ ইহলীলা সম্বৰণ কৰে। আৰু ছাত্ৰ ছাত্ৰী কাৰ্যৰ ভিতৰত থাকিব শিক্ষাৰ্থীসকলে শিক্ষকে কোৱা কথাখিনি মনোযোগেৰে শুনিব আৰু ইয়াৰ পৰা লাভ হ'ব শিক্ষাৰ্থীসকলে কবিৰ বিষয়ে জ্ঞান লাভ কৰিব। তাৰ পিছত আপোনালোকে মই আকৌ স্কিপ কৰিম, ইয়াৰ পৰা আপোনালোকে চাই যাব শিক্ষকৰ আদৰ্শ পঠন আৰু ছাত্ৰ ছাত্ৰীৰ সৰব আৰু নীৰৱ পঠন। শিক্ষকে ইয়াতে পঠন কৰি যাব প্ৰথমতে, তাৰপিছত ছাত্ৰ ছাত্ৰীসকলে খুব ধুনীয়াকৈ শুনিব আৰু ইয়াৰ পৰা ছাত্ৰ ছাত্ৰীসকলে পঠন কৌশল আয়ত্ত কৰিব আৰু পূৰণ কৌশল শিকিব। ইয়াৰ পিছত শিক্ষকে কবিতাটিৰ কেইটামান প্ৰশ্ন শিক্ষাৰ্থীৰ জ্ঞান নমুনা ল'বলৈ উপস্থাপন কৰিব। প্ৰশ্ন থাকিব এনেকুৱা ধৰণৰ: কৃষ্ণ গীত ভগৱন্ত সুন্দৰী, কৃষ্ণ গীত গোৱা সুন্দৰী গৰাকী কোন? প্ৰশ্ন। তাৰপিছত মথনি শব্দৰ অৰ্থ কি? আৰু ছাত্ৰ ছাত্ৰীসকলে উত্তৰ দিবলৈ যত্ন কৰিব। ইয়াৰ পিছত সামৰণি স্তৰটো আহিব আৰু শিক্ষকৰ কাৰ্য, ছাত্ৰ ছাত্ৰীৰ কাৰ্য, এইখিনি আপোনালোকে অলপ চাই লওক। পাঠখন শেষ কৰাৰ আগতে শিক্ষকে শিক্ষণীয় সংকেতবোৰ ওপৰত আকৌ এবাৰ আলোচনা কৰিব। ইয়াৰ পিছত শিক্ষকে ছাত্ৰ ছাত্ৰীসকলক গৃহ কাৰ্যৰ বাবে কেইটামান প্ৰশ্ন কৃষ্ণফলকত লিখি দিব আৰু প্ৰশ্নকেইটা চাই লওক। আপোনাৰ মতে নিজৰ মতে বনালে হ'ল প্ৰশ্নখিনি আৰু ছাত্ৰ ছাত্ৰীসকলে মনোযোগেৰে শুনিব আৰু গৃহ কাৰ্যৰ বাবে দিয়া প্ৰশ্নসমূহ নিজা নিজা বহীত লিখি ল'ব। আৰু ইয়াৰ পিছত সময়ৰ ঘণ্টা বজাৰ লগে লগে শিক্ষকে শিক্ষণীয় সামগ্ৰী গোটাব, কৃষ্ণফলক মচিব আৰু ছাত্ৰ ছাত্ৰীসকলক ধন্যবাদ জনাই প্ৰশ্ন উত্তৰবোৰ প্ৰয়োজনীয় শুধৰণিৰ বাবে পিছদিনা শ্ৰেণীত লিখি আনিবলৈ ক'ব আৰু শ্ৰেণীকোঠা এৰিব। ছাত্ৰ ছাত্ৰীসকলে থিয় হৈ শিক্ষকক বিদায় সম্ভাষণ জনাব।